গীতে মাতে এতিয়া প্ৰচাৰত ব্যস্ত ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকন আৰু ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনে এটা গীত গাইছে গীতেৰে চলাইছে প্ৰচাৰ অকল গীত গোৱাই নহয় তাৰ লগতে তেওঁৰ এতিয়া কৈছে যে ডিব্ৰুগড় ৰাইজৰ ওচৰত তেওঁ নিজকে বন্ধকত ৰাখিব বিচাৰিছে আৰু বন্ধক কেতিয়া খুলিব তেওঁ কৈছে যে ছাব্বিছত তেওঁ বন্ধক খুলিব এয়া প্ৰশান্ত ফুকন আমি প্ৰশান্ত ফুকনৰ সৈতে অকণমান কথা পাতিব বিচাৰিম এয়া খুব ধুনীয়াকৈ প্ৰশান্ত ফুকনে বৰ্তমান এনেধৰণে ৰাইজৰ লগত ইয়াত একত্ৰিত যিসকল ৰাইজ আছে সেইসকলৰ সৈতে কথা পাতিছে কথাত ব্যস্ত হৈ আছে এয়া প্ৰশান্ত ফুকন মাত তেওঁৰ ভাগি গৈছে আমি অকণমান প্ৰশান্ত ফুকনৰ সৈতে কথা পাতিব বিচাৰিম প্ৰশান্ত ফুকনক অকণমান বিচাৰিম এইখিনিতে খুব ধুনীয়াকৈ প্ৰথমতে তেওঁ এটা গীত গাইছে আমি গীতটো অকনমান শুনিব পাৰি নেকি এইটো চাম খুব ধুনীয়া গীত গাইছিলে যেতিয়া প্ৰচাৰ চলাইছিলো দিল্লী ক দেখৰা দিল্লী চেহেৰা ঝুঠা দিল্লী চেহেৰা ইমান ভাগি গৈছে আপোনাৰ হয় আজি ধাৰাবাহিকভাৱে আজি বহুত দিনৰ পৰা কৰি আছোঁ আৰু ৰাইজৰ লগত সকলোৱে ৰাইজে মাতে সকলো ৰাইজৰ লগত যোৱাৰ ব্যৱস্থা এইখন আজিৰ দিনটোত এইখন আঠ নম্বৰ আৰু তিনিখন আছে আৰু তেনেকৈ কৰি আজি লাষ্ট ডেটলৈকে আছে এই আচলতে আত্মীয়তাটো কেনেকৈ আপুনি ৰাইজৰ লগত আছে আৰু ৰাইজৰ লগত থাকি ৰাইজক আপুনি আজি যিখিনি কথা মই আজি কৈছোঁ আপোনালোকে ৰেকৰ্ডিং কৰিছে প্ৰথম কথা হ'ল ৰাজনৈতিক ব্যক্তিয়ে ভোটাৰৰ ওচৰত কেতিয়াও ফাঁকিৰ কথা ক'ব নালাগে সত্য কথা কওক সোধক আপোনালোকে ইয়াত প্ৰত্যেক ঘৰ মানুহত ইয়াত মই এবাৰ নহয় দুবাৰ নহয় চাৰিবাৰমানতকৈ প্ৰত্যেক গাঁৱৰ অঞ্চলৰ মানুহৰ লগত গৈছোঁ সঁচাকৈ যায়নে প্ৰশান্ত ইয়াৰ লগতে আপুনি নিজকে কৈছে যে বন্ধকত মই ৰাখিছোঁ বন্ধক কিহৰ কাৰণে দিছে বন্ধক কেতিয়া খুলিব চাওক বন্ধক মানে মই কৈছোঁ যে এই ন নম্বৰ ৱাৰ্ডত মোৰ যদি কিবা কাম বাকী আছে যদি আছে তেতিয়াহ'লে মই ছাব্বিছৰ আগতে মই কামখিনি শেষ কৰিম এনেইতো মুখেৰে কাম কৰিম বুলি কৈ বহুত ৰাজনৈতিক নেতাই গুচি যায় নিজেও অব্লিকেশ্যন এটাত সোমাই থাকিব লাগিব গা গাঁঠি এটা মাৰি থ'ব লাগিব এই গাঁঠিটো মাৰি থৈছোঁ ছাব্বিছৰ ইলেকশ্যনত যেতিয়া ইয়াতে আমি মিটিংখন কৰিম তাৰ আগতে মই মোৰ নিজৰ যিখিনি কাম কৰিলোঁ সেইখিনিক মই গুণানিকীৰ্তন কৰিম যিখিনি কাম কৰিলোঁ সেই কামখিনি কৰি শেষ হোৱাৰ পাছত ছেকেণ্ড ষ্টেঞ্জাটোত ক'ম কাম এইখিনি কৰিলোঁ বন্ধকটো খুলিলোঁ খুলি আকৌ মোক চাব্বিছত মোক ভোট দিয়ক মানে লোকসভা নিৰ্বাচনত আপুনি বন্ধকত থ'লে বিধানসভাত খোলাই ল'ম খোলাই ল'ম বিধানসভাৰ ইলেকশ্যনৰ আগে আগে এই দুবছৰত মই কাম কৰিম নহয় সেইটো কনফিডেন্স আছে মোৰ ওপৰত মুখ্যমন্ত্ৰীৰ ওপৰত মোৰ কনফিডেন্স আছে প্ৰধানমন্ত্ৰীৰ ওপৰত আছে আমাৰ এম পিজনৰ ওপৰত থাকিব এই গোটেই কথাটো আগত ৰাখি মই ৰাইজৰ যিখিনি কথা কৈছোঁ ইয়াত আৰু কোনো কথা নাই আৰু বিভিন্ন ৰাইজ আছে বিভিন্ন ধৰ্মাৱলম্বী লোকসকল আছে আপুনি দেখিছে মই হিন্দীটো কথাখিনি কৈছোঁ ৰাইজৰ লগত আছে স্পষ্টকৈ ৰাইজৰ আগত কৈছোঁ আপোনালোক ইয়াত উইটনেছ আছে কোনো ধৰণৰ মই হিন্দেহি কৰা নাই সকলো সময়তে আছোঁ ৰাতি বাৰটা বজাতো যদি কিবা বিপদ হৈছে মই দৌৰ মাৰি আহি ৰাইজৰ লগত সহযোগিতা কৰিছোঁ আপুনি চাৰিটা খুটাৰ কথাও কৈছিলে চাৰিটা খুটা মানে আমি এই ডি চাৰিটা দি ডিব্ৰুগড় দিল্লী দিছপুৰ ডিব্ৰুগড় আৰু ডিব্ৰুগড় ডিষ্ট্ৰিক্ট এই চাৰিটা খুটা যদি ভাল হৈ থাকে তেতিয়াহ'লে ঘৰটো ৰৈ থাকিব তিনিটা ভাল এটা যদি বেয়া হয় সেই ছাইডে ঘৰটো পৰি যাব সেইকাৰণে দিল্লীত আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া আছে আৰু থাকিব দিছপুৰত আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় আছে ডিব্ৰুগড়ত মই আছোঁ আঢ়ৈ বছৰ আছোঁৱেই আমি দুইজন এতিয়া দিছপুৰ দিল্লীত আমাৰ ডিব্ৰুগড় ডিষ্ট্ৰিকত যদি সৰ্বান্দ চাৰি নম্বৰ খুঁটাটো যদি পকাৰ হয় এই ঘৰটো আমাৰ সুন্দৰ ঘৰ এটা হৈ থাকে আৰু তাতে আমি বহি ৰাইজৰ উন্নয়নমূলক কামবিলাক আমি পৰিকল্পনা কৰিম আপুনিও দিছে যে ইমান মইতো চাওক আই উইল ট্ৰাই মাই লেভেল বেছ ফ'ৰ ছিক্সটি থাউজেণ্ড ডিব্ৰুগড় সমষ্টিৰ পৰা মই ষাঠি হেজাৰ ভোটত জিকোৱাৰ কাৰণে আমি প্ৰায় কিমানত জিকিম কথা নহয় এই ষ্টেণ্ড কৰা ল'ৰাটোৱে যে গম পায় মই ষ্টেণ্ড কৰিম বুলি সি জানে ষ্টেণ্ড কৰিম বুলিহি সি ৰিজাল্টটোৰ কাৰণে ৰৈ থাকে ফাৰ্ষ্ট হ'বনে ছেকেণ্ড হ'ব নে থাৰ্ড হ'ব সেইটো কাৰণে ৰৈ থাকে আমিও এতিয়া সেইটোলৈ ৰৈ আছোঁ যে আমি ষাঠি হেজাৰত জিকিম নে পঞ্চাছ হেজাৰত জিকিম আপোনালোকে কিবা ফৰ্ম এখন লৈ পেলাই যোৱাৰ কথা আছিলে সেই ফৰ্মাই কি নে আপুনি যেনেকৈ সুধিলে ফৰ্ম মানে চাওক আমাৰ যিটো আৰ্থ সামাজিক জৰীপ আৰ্থ সামাজিক জৰীপ কৰি যি মানুহবিলাকে আঁচনি কিবা কাৰণে পোৱা নাই সেই মানুহখিনিক আমি জৰীপ কৰিছোঁ কৰি সেই মানুহখিনিক আমি দিয়াৰ কাৰণে ইলেকশ্যনৰ পাছত এতিয়াতো মডেল ক'ড অফ কণ্ডাক্ট লাগি আছে এতিয়াতো দিয়াও নাই আৰু দিব এতিয়াতো কথা সেইটো কথাৰ ভিতৰত নাহেই যেতিয়া আমাৰ এই মডেল ক'ড অফ কণ্ডাক্ট উঠি যাব সেই মানুহখিনিক আমি দিয়াৰ কথা চিন্তা চৰ্চা কৰিছোঁ আপোনাৰ ইয়াত আপোনাৰ এই অঞ্চলত এইখিনিতে কিমানখিনি মানুহ আছে আপুনি সোধক কোনোবা মানুহে যদি ৰেচন কাৰ্ড পোৱা নাই মোৰ সমষ্টিত আপুনি শুনি ভাল পাব আমাৰ এই যোৰহাটৰ পৰা এই এণ্টায়াৰ এই গোটেই এৰিয়াটোত গন্তি কৰক থাৰ্টিন নাইন থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড এইট্টিনগৰাকী মহিলাক ৰেচন কাৰ্ড মোৰ নিজ হাতেৰে ডিব্ৰুগড় সমষ্টিত নিজ হাতেৰে মই অৰ্পণ কৰিলোঁ পুৰণা দহ হেজাৰ মানে পঞ্চাছ হেজাৰ ফৰ্টি নাইন থাউজেণ্ড ৰেচন কাৰ্ড লৈ আজিৰ ডেটত ডিব্ৰুগড় সমষ্টিৰ ৰাইজৰ লগত আজি জড়িত হৈ আছোঁ সেইকাৰণে কৈছোঁ আমি ষাঠি হেজাৰতকৈ অধিক ভোটৰ কাৰণে ট্ৰাই কৰিছোঁ বিৰোধীক বেছি সহজভাৱে লৈছে নেকি নেকি সহজ বুলি কথা নাই টেকনিক টেকনিকেল কথা মই আপোনালোক কৈছোঁ ইয়াত যিটো কথা আছে আমি টেকনিকেল কথা কৈছোঁ যিটো ছিষ্টেম ভোট পোৱাৰ ছিষ্টেম আপোনাৰ সাত লিটাৰ বাল্টিটোত আপুনি দহ লিটাৰ পানী ভৰাব নোৱাৰে নহয় চবৰে এটা কেপাচিটি আছেতো সেই কেপাচিটিটো চাই পেলাই মই কৈছোঁ যে তেখেত সাত লিটাৰ পানীৰ কাৰণেই যোগ্য সেইকাৰণে আমি তেখেতক সাত লিটাৰ পানী দিছোঁ আঢ়ৈ লাখৰ পৰা তিনি লাখ ভোট যদি পাই যায় ভোট বুলি ভাবি লওক লুনজ্যোতি গগৈ আৰু হেৰিয়ে এক লাখ এক লাখ পঁচিছ হাজাৰ ভোট যদি পাই যায় সেইটোৱেই হ'ল তেওঁলোকৰ অংক চাৰে এঘাৰ লাখ বাৰ লাখ ভোট বহল হ'ব বাকীখিনিয়ে আমাৰ এয়া আছিলে প্ৰশান্ত ফুকন আৰু প্ৰশান্ত ফুকনে গীত গাই এনেধৰণে প্ৰচাৰ চলাইছে প্ৰচাৰ তেওঁলোকে অব্যাহত ৰাখিছে আৰু আমি এই প্ৰচাৰৰ মাজতে তেওঁৰ সৈতে বহুকেইটা কথা পাতিলোঁ তেওঁ এনেধৰণেই ক'ৰবাত গান গাইছে গানৰ মাজেৰে প্ৰচাৰ কৰিছে তাৰ লগতে তেওঁ কৈছে যে নিজকে এইবাৰ তেওঁ বন্ধকত ৰাখিছে আৰু ছাব্বিছত তেওঁ বন্ধক মুকলি কৰিব আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা